কাইলৈ ৰঙৰ উৎসৱ ফাকুৱা আৰু ফাকুৱাৰ আগমুহূৰ্ত দেখিবলৈ পোৱা গৈছে গোৱালপাৰা চহৰৰ নতুন বজাৰৰ এধৰণৰ যি বিপণী বহিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ এধৰণৰ যি বজাৰত বিভিন্ন ধৰণৰ ৰঙেৰে ভৰি পৰিছে আৰু পিচকাৰী টুপি বিভিন্ন সামগ্ৰীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে এইচত কিছু বিক্ৰেতা আছে কথা পাতি হৈছে দাদা কেনেকুৱা বজাৰ কেনেকুৱা আজি দোকান খুলিছোঁ কেৱল মানে হৈ আছে টুকটাক আছে মানে নতুন এইবিলাকতো আবিৰ আবিৰ আছে ৰং আছে মাথাৰ টুপি আছে মুখা উখা এইবিলাক কিবা কিবি আছে প্ৰতি বছৰে দিয়ে আপোনাৰ প্ৰতি বছৰে গ্ৰাহক আহি আছে গ্ৰাহক আহে কালি আৰু আহিব আজি মানে কেৱল নতুন দোকান পাতে হৈছে দোকানকে কালিয়ে মানে মেইন আছে কি কি আনিছে ৱাটাৰ বেলুন আছে মালিংগাৰ মানে টুপি আছে তাৰপিছত আপোনাৰ ট্ৰেং আছে আৰু বিভিন্ন ধৰণৰ আছে স্প্ৰে আছে কালাৰ আছে কাম মানে পিছকেবিলাক আপোনাৰ মানে ধৰি লওক এশৰ পৰা আছে পঞ্চাছৰ আছে দুইশৰ আছে চাৰিশৰ আছে তিনিশৰ আছে ডেৰশৰ আছে সেনেকুৱা আহি আছে গ্ৰাহক আহি আছে আজি আৰম্ভ হৈছে আৰম্ভণিয়ে চ' এটা দুটাকৈ আহি আছে বিক্ৰী হৈ আছে বিক্ৰী হৈ আছে বাইদেউ ফাকুৱা কিনিলে অঁ এই অকণমান ফাকু কিনিছোঁ ফাকুৰ লগতে আৰু বাচ্চাৰ কাৰণে এই ফিচকাৰী এইবোৰ গুটিবোৰ কিনি আছোঁ আৰু আৰু সেই আৰু চুলি প্ৰটেক্ট কৰাৰ কাৰণে অকণমান এই মূৰত যে পিন্ধা টাৰ্বান টাইপৰো আছে ইয়াতে আৰু মাস্কো আছে এইবোৰ অকণমান প্ৰটেকশ্যনৰ কাৰণে আৰু বাচ্চাৰ হয় হয় দৰ্শক দেখিছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰ পৰা দেখুৱাই আছোঁ কিয়নো কাইলৈ ৰঙৰ উৎসৱ উপলক্ষে ৰাজ্যজুৰি চলিছে অকল অকল পৰিৱেশ আৰু আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰ পৰা দেখুৱাইছোঁ যে ফাকুৱাৰ বিপণীৰে ভৰি পৰিছে আৰু ফাকুৱা ক্ৰয় কৰিবলৈ দেখা গৈছে পুৱাৰে পৰা গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত আৰু প্ৰতি বছৰে দেখিবলৈ পোৱা যায় ফাকুৱাৰ প্ৰাক্তনত গোৱালপাৰা চহৰ নতুন বজাৰ যি ফাকুৱাৰ বিপণী বহে আৰু আমি দেখুৱাইছোঁ বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে পিচকাৰী টুপি স্পৰ্টিং বিভিন্ন ধৰণৰ সামগ্ৰীৰে ভৰি পৰা পৰিলক্ষিত নিযুক্তি এখন নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰ পৰা দেখুৱাই আছে ফাকুৱাক ক্ৰয় কৰিবলৈ এনেধৰণৰ যি গ্ৰাহকে পুৱাৰে পৰা লাল নিচিকা ভিৰ হোৱা পৰিলক্ষিত নিযুক্তি এখন নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছে আৰু পুনৰ কৈছোঁ কাইলৈ ৰঙৰ উৎসৱ ফাকুৱা ফাকুৱা উপলক্ষে আমি দেখুৱালোঁ নিযুক্তি এখন নৰ্থ ইষ্টৰ দৰ্শক গোৱালপাৰা চহৰৰ নতুন বজাৰৰ ফাকুৱাৰ বিপৰীত।